Hello, good afternoon, students. Welcome to biology class, and this is session number 1 of chapter 3, Plant Kingdom. Okay. In this chapter, you will learn about the classification of plants, a history of earlier classification systems followed for classification of different types of plants. Okay. And in chapter 1 and chapter 2, you have studied about the diversity of living being and about the classification system of organisms, how different organisms are classified. Okay, presently let me to describe about some brief review of earlier classification system that was proposed by Meena ma'am in our classes. Very briefly, let me speak about what is five kingdom system of classification. Okay, তোমালোকে পঞ্চৰাজ্য শ্ৰেণী বিভাজন হয়তো পঢ়ি আহিছিলা আগৰ ক্লাছত আমি বায়োলজিক্যাল ক্লাছিফিকেশ্যন সিস্টেমত পঢ়িবলৈ পালা তোমালোকে ওকে এতিয়া পঞ্চৰাজ্য শ্ৰেণী বিভাজন যিটো আমি কওঁ R.H. Whittaker নামৰ সাইণ্টিষ্টজনে প্ৰপ'জ কৰিছিল okay so according to R.H. Whittaker's classification 1969 he proposed the all organisms bearing virusক বাদ দি বাকি সকলোবিলাক অৰ্গেনিজম বেক্টেৰিয়াৰ পৰা আৰম্ভ কৰি এমিবা পেৰামচিয়াম বা প্ৰটিষ্টাবিলাক ডায়াটমছ ফাঞ্জাই এনিমেল প্লান্ট সকলোকে ধৰি আমি পঞ্চৰাজ্য শ্ৰেণী বিভাজন বনোৱা হৈছিল okay according to five kingdom system of classification all organisms are virusok bad di all organisms are classified into five kingdoms. The first kingdom is known as kingdom Monera. Okay, into Monera all prokaryotes are included. Procook kendrio cook thoka organism bilakok ami Monera buli kওঁ Monera kingdom Monera ba Monera rajya buli কোৱা হয় এই kingdom prokaryotes আমি কি কি পঢ়িবলৈ পাম ব্যাকটেৰিয়া বিষয়ে পঢ়িবলৈ পাম about blue green algae BGA means blue green algae বা এহঁতক cyanobacteria বুলি কোৱা হয় cyanobacteria বিষয়ে আমি পঢ়িবলৈ পাম আৰু mycoplasma এটা গ্ৰুপ আছে য'ত pleuropneumonia like organism PPLO নিচিনা organism পোৱা যায় mycoplasma গতিকে mycoplasma blue green algae বা cyanobacteria আৰু bacteria together they make up the prokaryotes the kingdom Monera. Okay, next kingdom Protista. The Protista includes all unicellular eukaryotes, all unicell eukaryotes are included into this kingdom Protista. All unicell eukaryotes, মানে এককোষী বিশিষ্ট eukaryotic organism বিলাকক আমি Protista নামে কি ইনক্লুড কৰিছো কিংডমত ইনক্লুড কৰিছো কিংডম বা ৰাজ্যত ইনক্লুড কৰিছো আৰু এই কিংডমত আমি পঢ়িবলৈ পাম ডায়াটমছ বিলাকৰ বিষয়ে বা ইউনিচেলাৰ এনিমেল বিলাক আছে যিবিলাক হেতৰ বিষয়ে পঢ়িবলৈ পাম ইউনিচেলাৰ প্লান্ট কিছুমানো পঢ়িবলৈ পাম কিন্তু কনজিউমাৰ ডিকম্পোজাৰ বুলি এটা প্ৰটিষ্টা গ্ৰুপ আছে য'ত আমি স্লাইম মোল্ডছ পঢ়িবলৈ পাওঁ স্লাইম মোল্ডছ বা কনজিউমাৰ ডিকম্পোজাৰ প্ৰটিষ্ট তেলে ডায়াটমছ ইউনিচেলাৰ এনিমেল আৰু কনজিউমাৰ ডিকম্পোজাৰ প্ৰটিষ্ট টুগেদাৰ মেক আপ দ্য কিংডম প্ৰটিষ্টা নেক্সট কিংডম ফাঞ্জাই আমি যাক ভেকুৰ বুলি কওঁ অসমীয়াত আৰু ভেকুৰবিলাক হ'ল ডিকম্পোজাৰ হিটাৰটৰ্ছ সিহঁতক হিটাৰটৰ্ছ পোৱা হৈছে কাৰণ দে কেনট মেনুফেকচাৰ দেয়াৰ অ'ন ফুড কিন্তু ডিকম্পোজাৰ বিকজ দে সাৰ্ভাইভ অন দ্য ডেড বডিজ অফ এনিমেলছ এণ্ড প্লাণ্টছ ডিকম্পোজাৰ সেইকাৰণে চেপ্ৰট্ৰফ বা মৃতজীৱী বুলি কোৱা হয় মানে যিবিলাক অৰ্গেনিজিমে ডেড বডিৰ ওপৰত এক্ট কৰে দে এক্ট অন দ্য ডেড বডিজ এণ্ড কনভাৰ্ট দ্য ডেড বডিজ ইনটু ইনঅৰ্গেনিক মিনাৰেলছ দে আৰ কল্ড ডিকম্পোজাৰ অ'কে সেইবিলাকে হ'ল ফাঞ্জাই আৰু নেক্সট গ্ৰুপটো হ'ল প্লেণ্টি কিংডম প্লেণ্টি বা যিটো কওঁ সাধাৰণতে উদ্ভিদ ৰাজ্য বুলি যাক কওঁ ইয়াত সকলোবিলাক অট'ট্ৰফিক অৰ্গেনিজিম ইনক্লুড কৰা হৈছে ইয়াত এলগি পঢ়িবলৈ পাম ব্ৰায়'ফাইছৰ বিষয়ে পঢ়িবলৈ পাম আৰু একক বীজপত্ৰ দ্বিবীজপত্ৰ যিবিলাক উদ্ভিদবিলাক আছে সাধাৰণতে অল প্লাণ্টছ আৰ ষ্টাডিড আণ্ডাৰ দিছ কিংডম আৰু এই চেপ্টাৰটো আমি প্ৰেজেণ্টলি যিটো চেপ্টাৰ পঢ়িবলৈ যাম সেই চেপ্টাৰটোৱে হ'ল এই প্লেণ্টি কিংডম গতিকে ইয়াৰ বিষয়ে মই ইলাবৰেটলি অলপ পিছতে তোমালোকক কৈ আছোঁ ইয়াৰ পিছত এনিমেলিয়া যিটো পিছত আহিব ক'ৰবাত সেইটো হ'ল কিংডম এনিমেলিয়া ইয়াত আমি সকলোবিলাক হিটাৰট্ৰফিক কনজিউমাৰ অৰ্গেনিজিম পাম যিবিলাক খাদক দে অবটেইন ফুড বাই ডাইজেষ্টিং অৰ ইনজেষ্টিং আদাৰ অৰ্গেনিজিমছ আৰু হিটাৰট্ৰফ সিহঁতে ভিন্নভোজী কাৰণ সিহঁতে নিজে ফুড নিজে প্ৰিপেয়াৰ কৰিব নোৱাৰে তেলে এইটো হ'ল চ' দিছ ইজ দ্য ক্লাছিফিকেশ্যন ফাইভ কিংডম ছিষ্টেম অফ ক্লাছিফিকেশ্যন একৰ্ডিং টু Whittaker এণ্ড Meena ma'am has spoken about this in earlier classes গতিকে তথাপিতো মই এটা ৰিভিউ হিচাপে কৰিলোঁ তোমালোকক এইটো হ'ল অৰ্গেনিজিমৰ ক্লাছিফিকেশ্যনে হয় কিন্তু আমি এতিয়া পঢ়িম যিটো চেপ্টাৰ সেই চেপ্টাৰটো হ'ল কিংডম প্লাণ্টছ অনলি কিংডম প্লাণ্টি বা উদ্ভিদ ৰাজ্যৰ বিষয়ে আমি পঢ়িবলৈ পাম কিন্তু তাৰ আগতে কওঁ চোৱা হাউ ক্লাছিফিকেশ্যন ছিষ্টেম হেজ ডেভেলপ classification of organisms carried out from since time immemorial মানুহৰ civilization আৰম্ভ হোৱা আগৰ পৰা অৰ্গেনিজিমৰ ক্লাছিফিকেশ্যন ষ্টাৰ্ট হৈ আহিছে
গতিকে একেবাৰে আৰ্লি ক্লাছিফিকেশ্যন ছিষ্টেম সাধাৰণতে এৰিষ্টটলে প্ৰপ'জ কৰা বুলি কোৱা হয় এৰিষ্টটল প্ৰপ'জ দ্য ফাৰ্ষ্ট ছিষ্টেম অফ ক্লাছিফিকেশ্যন দ্য মষ্ট প্ৰিমিটিভ ছিষ্টেম অফ ক্লাছিফিকেশ্যন অফ অৰ্গেনিজিম দ্য মষ্ট primitive system of classification of organism was attempted by Aristotle during 300 BC. গতিকে about এতিয়া 2400 ইয়াৰ্ছৰ আগতে সেইটো চলি গ'ল ঘটনা কৰি গ'ল সেইটো হ'ল ক্লাছিফিকেশ্যন প্ৰপ'জ বাই এৰিষ্টটল কিন্তু এৰিষ্টটল ক্লাছিফিকেশ্যন এতিয়ালৈকে প্ৰায় 18th চেঞ্চুৰীলৈকে চলিল য'ত কেৰলাছ লিনিয়াছ এইটো 18th চেঞ্চুৰী এজন প্ৰেজেণ্ট ডে মডাৰ্ণ চাইণ্টিষ্ট কেৰলাছ লিনিয়াছৰ দিনলৈকে আমি আৰ্টিফিচিয়েল ছিষ্টেমৰ ক্লাছিফিকেশ্যন পঢ়িবলৈ পালোঁ যিটো আমি কৃত্ৰিম পদ্ধতি বুলি কওঁ ইয়াত কৃত্ৰিম পদ্ধতি কেলৈ কোৱা হৈছে অৰ্গেনিজমৰ ক্লাছিফিকেশ্যন এক্সটাৰ্নেল মৰ্ফলজিৰ ওপৰত বেছ কৰিহে ক্লাছিফাই কৰা হৈছে গতিকে যিহেতু এক্সটাৰ্নেল মৰ্ফলজিৰ ওপৰত বেছ কৰি কৰা হয় হয়তো হেবিট এটাৰ ওপৰত বেছ কৰি অৰ্গেনিজমক ক্লাছিফাই কৰা হয় কোনোবাই উৰিব পাৰে কোনোবাই উৰিব নোৱাৰে কোনোবাই পানীত থাকে কোনোবাই মাটিত থাকে এনেকুৱাই ইহঁতৰ ওপৰত বেছ কৰি কৰা হৈছে গতিকে যিহেতু ক্লাছিফিকেশ্যন ছিষ্টেমটো এটা বা দুটা কেৰেক্টাৰৰ ওপৰত বেছ কৰি কৰা হৈছে ইয়াত কি কমপ্লিটলিভাৱে নিৰ্ভুল নহয় ইয়াত কিছুমান ভুল থাকে চাম এৰৰ্ছ আৰ দেয়াৰ চাম মিছকনচেপশ্যনছ আৰ হিয়াৰ ফৰ এক্সাম্পল উই ন' প্ৰেজেণ্টলি বাৰ্ডছ আৰ দ'জ অৰ্গেনিজিমছ হুইচ আৰ কৰ্ডেটছ কিন্তু এই ক্লাছিফিকেশ্যনৰ মতে যিহেতু বাটাৰফ্লাই উৰিব পাৰে গতিকে বাটাৰফ্লাইকো বাৰ্ডৰ লগতে ইনক্লুড কৰি থোৱা হৈছে বা বেটছবিলাককো বাৰ্ডছৰ লগতে ইনক্লুড কৰি থোৱা হৈছে গতিকে প্ৰেজেণ্ট ছিষ্টেমৰ মতে কিন্তু এইবিলাক কমপ্লিটলি আমি একচেপ্ট নকৰোঁ গতিকে আৰ্টিফিচিয়েল ছিষ্টেমত আমি কিছুমান ভুল দেখা পাওঁ যদিও আমি খুব সহজে অৰ্গেনিজমক ক্লাছিফাই কৰিব পাৰোঁ কিন্তু ইয়াত ভুল আছে কমপ্লিটভাৱে এৰ'ৰ ফ্ৰী নহয় গতিকে সেইকাৰণে ইয়াৰ পিছত আমি ক্লাছিফিকেশ্যন নেক্সট আহি গ'ল তেতিয়াহ'লে প্ৰথম ছিষ্টেমটো মই কি বুলি ক'লোঁ ফাৰ্ষ্ট ছিষ্টেম অফ ক্লাছিফিকেশ্যন অফ অৰ্গেনিজিম তাৰমানে আমি পঢ়িব লাগে হিষ্টৰী অফ ক্লাছিফিকেশ্যন অফ অৰ্গেনিজিমছ history of classification of organisms how the classification systems have developed মানে how the organisms started classification গতিকে history of classification of organism আমি পঢ়িবলৈ পাম এইবিলাক history of classification of organisms এইটো যদি চাওঁ ফাৰ্ষ্ট ছিষ্টেমটো হ'ল আৰ্টিফিচিয়েল ছিষ্টেম বা কৃত্ৰিম পদ্ধতি আৰ্টিফিচিয়েল ছিষ্টেম অফ ক্লাছিফিকেশ্যন Okay, it was proposed by Carolus Linnaeus. Carolus Linnaeus proposed this classification system. Carolus Linnaeus. Second system to hold natural system of classification. Natural system of classification proposed by Dalton and Hooker. Dalton and Hooker পদ্ধতি আমি কওঁ ইয়াক এইটো আৰ্টিফিচিয়েল ছিষ্টেম ক্লাছিফিকেশ্যন ইয়াত অৰ্গেনিজিমবিলাকৰ যিমান মেক্সিমাম কেৰেক্টাৰ দেখা যায় আটাইখিনিকে ইউজ কৰি আটাইবিলাকে ব্যৱহাৰ কৰি আমি অৰ্গেনিজিমৰ ক্লাছিফাই কৰোঁ যিমান পাৰি ৱেডাৰ ইট ইজ বায়'কেমিকেল ট্ৰেইটছ ফিজিঅ'লজিকেল ট্ৰেইটছ বিহেভিয়াৰেল ট্ৰেইটছ ইক'লজিকেল ট্ৰেইটছ এক্সেপ্ট ফাইল'জেনেটিক ইয়াত ইউজ কৰা নহয় ফাইল'জেনিৰ বাহিৰে যিকোনো চৰিত্ৰলৈ মেক্সিমাম পচিবল কেৰেক্টাৰ্ছ বাই হুইচ অৰ্গেনিজিমছ কেন বি ডিফাৰেঞ্চিয়েটেড আৰ ইউজ ইন দিছ ছিষ্টেম অফ ক্লাছিফিকেশ্যন গতিকে এইটো ওৱান অফ দ্য একচেপ্টেবল ক্লাছিফিকেশ্যন ছিষ্টেম ইয়াত কিন্তু ফাইল'জেনি ইউজ নকৰাৰ কাৰণে এটা ড্ৰবেক থাকি গ'ল গতিকে থাৰ্ড যিটো ছিষ্টেম অফ ক্লাছিফিকেশ্যন আহিলে এইটো কোৱা হয় ফাইল'জেনেটিক ছিষ্টেম অফ ক্লাছিফিকেশ্যন ফাইল'জেনেটিক ছিষ্টেম অফ ক্লাছিফিকেশ্যন ইনক্লুডছ classification of organisms or groupism of organisms on the basis of their origin from their ancestor. The phylogenetic system of ami pohibole etu proposed by Engler and Prantl. Engler and Prantl proposed the classification system, phylogenetic system ami ko. Okay, it is jodi kiba karonot if somehow because of some causes if we will not be able to resolve any problem যদি কিবা কাৰণত আমি এই তিনিটা কেৰেক্টাৰিষ্টিক বা তিনিটা ক্লাছিফিকেশ্যন ছিষ্টেম ইউজ কৰি অৰ্গেনিজিমৰ ক্লাছিফিকেশ্যন প্ৰচেছটো আমি যদি ৰিজল্ভ কৰিব নোৱাৰোঁ প্ৰব্লেমটো ছল্ভ কৰিব নোৱাৰোঁ তেতিয়া আমি আন তিনিটা মডাৰ্ণ ডে ফিল্ডটোকে ইউজ কৰোঁ এইকেইটা হ'ল কেম'টেক্সনমি দেন চাইটোটেক্সনমি এণ্ড numerical taxonomy এই তিনিটা কেম'টেক্সনমিত আমি জৈৱবিলাকৰ অৰ্গেনিজিমবিলাকৰ ৰাসায়নিক সংযুতিৰ ওপৰত বেছ কৰি আমি ক্লাছিফাই কৰোঁ হিয়াৰ ইন কেম'টেক্সনমি অৰ্গেনিজিমছ are classified on the basis of their chemical background resemblance in terms of their chemical organization the protein chemistry
সাধাৰণতে এনেকৈ ধৰা হিমোগ্লোবিন অফ গৰিলা ইজ অলমষ্ট ইকুইভেলেণ্ট টু হিমোগ্লোবিন অফ হিউমেন বিং তাৰমানে গৰিলা আৰু হিউমেন বিঙৰ ব্লাড প্ৰায় একেই তাৰমানে গৰিলা আৰু হিউমেন বিং প্ৰায় একেই হ'ব কিন্তু স্লাইটলি ডিফাৰেণ্ট ফ্ৰম ডেট অফ মংগি ড'জ অফ মাংকিজ অৰ আদাৰ মেমেলছ গতিকে ৰেবিট আৰু হিউমেন বিঙৰ মাজত যিমান ক্ল'জনেছ আছে তাতকৈ কিন্তু গৰিলা আৰু হিউমেনৰ ক্ল'জনেছটো বেছি মানে আমি কম্পেৰেটিভ একাউণ্ট এটা পাব পাৰোঁ কেম'টেক্সমি ৰাসায়নিক সংগঠন কেমিকেল ষ্ট্ৰাকচাৰ ধৰা ইয়াত প্ৰটিন কেমেষ্ট্ৰি এমিনো এচিডছ ষ্ট্ৰাকচাৰ এভেইলেবিলিটি ইন প্ৰটিনছ বা হৰমন কেমেষ্ট্ৰি এইবিলাক ইউজ কৰা হয় Cytotaxonomy deals with the study of the chemical organization of cells, cytological behavior of chromosomes or structure of the chromosomes. Chromosomer upon base query, chromosomal structure, chromosomal behavior upon base query, আমি যেটো taxonomy পাওঁ হেতু হল cytotaxonomy কৈ আছে আৰু numerical taxonomy মত আমি মানে সাদৃশ্য থকা চৰিত্ৰ similar character আৰু dissimilar character কিমান আছে quantity upon base query. If two organisms A and B suppose possess more amount of similar characters than dissimilar character, then it is said that two organisms are closer. মানে A আৰু B দুটা organism ধৰা A আৰু B ৰ মাজত similar character 10টা আছে dissimilar character 5টা আছে আৰু বেলেগ দুটা organism ধৰি লোৱা A আৰু C ইয়াত similar character 5টা আছে dissimilar character 10টা আছে গতিকে য'ত similar character বেছি হিয়াত বেছি ক্লোজাৰ হ'ব তাৰমানে A B will be more closer than A and C কথা তেনেকুৱা গতিকে similar আৰু non similar characterৰ numerical abundance ওপৰত বেছ কৰি আমি ক্লাছিফিকেশ্যন কৰিব পাৰোঁ number of traits ইয়াত গতিকে statistics এপ্লাই কৰা হয় সাধাৰণতে amount quantitative analysis গতিকে যিয়ে নহওক আমি এই 6টা বিভাগৰ দ্বাৰা অৰ্গেনিজমৰ আজিকালি ক্লাছিফাই কৰোঁ গতিকে today's classification is based on any of these 6 or all of these 6 এইটো হল systems of classification কিন্তু মেজৰ হিচাপে তোমালোকে মন কৰিবা artificial natural আৰু phylogenetic system of classification গিটা হল মেজৰ system okay তেলে আমি এইটো history of classification পঢ়িবলৈ পালো তাৰ পিছত চোৱা next পাৰ্টত how plants are classified আমি এটা পঢ়িব লাগে actually the present plant kingdom okay normally we know plants are those organisms which possess a distinct root system, distinct shoot system, they have branches, leaves, flower, etc. কিন্তু সকলোবিলাক প্ল্যান্টৰ অৱশ্যে ফ্লাৱাৰ নাথাকিবও পাৰে গতিকে plants are autotrophic organisms that can synthesize food by photosynthesis গতিকে photosynthesis বা সালোকসংশ্লেষণ কৰিব পৰা যিকোনো গ্ৰীণ অৰ্গেনিজমক আমি প্ল্যান্ট বুলি সাধাৰণতে ব্ৰড সেন্সত কওঁ ওকে কিন্তু হলেও broadly according to modern scheme of classification আজিকালি প্ল্যান্টক ক্লাসিফাই কৰোতে সাধাৰণতে mainly whether they are able to give a flower produce কৰিব পাৰে নে নোৱাৰে তাৰ ওপৰত বেছ কৰি প্ল্যান্টক ক্লাসিফাই কৰা হয় তেলে present system of classification of plants mainly involve whether the plant possess flower or not if a plant is able to possess flower that plant is called phanerogam এতিয়া খালি মন কৰিবা প্ল্যান্টৰ আমি দুটা মেইন ডিভিজন ক'ব পাৰো এটা হল ক্ৰিপ্টোগ্যামছ বা ক্ৰিপ্টোগ্যামছ কওঁ বা অপুষ্পক উদ্ভিদ কোৱা হয় ক্ৰিপ্টোগ্যাম বা অপুষ্পক উদ্ভিদ ক্ৰিপ্টোগ্যামিয়া কোৱা হয় ক্ৰিপ্টোগ্যামছ আৰু আনটো গ্ৰুপ হল ফেনাৰোগ্যামছ বা সপুষ্পক উদ্ভিদ বা ফেনাৰোগেমিয়া বা ফেনাৰোগেমিয়া ক্ৰিপ্টোগ্যামছ Phanerogams are two broad categories of plants on the basis of whether flower they possess or not. Flower nothoka plant aru heti hol flower thoka plant. Flower non-possessing plants, flower possessing plants. Flower non-possessing plants, they are non-flowering plant also we can call non-flowering plant. Aru ihat hobo tele flowering plant. Non-flowering plant or flowering plant. Okay? কিন্তু ফ্লাৱাৰ প্ৰডিউস কৰিব নোৱাৰা কাৰণে এই প্ল্যান্টৰ পৰা আমি সিডো নাপাওঁ আৰু ফ্ৰুটছো নাপাওঁ ওকে সিড এণ্ড ফ্ৰুটছ এবসেন্ট এইবিলাক প্ল্যান্টত আমি সিড আৰু ফ্ৰুটো নাপাওঁ কিন্তু যেহেতু ইহঁতে ফ্লাৱাৰ বিয়াৰ কৰে হেন্স দে উইল বিয়াৰ সিড এণ্ড কেন অলছো বিয়াৰ ফ্ৰুট সিড বা ফ্ৰুট any or both may be present seed আৰু fruit অৱশ্যে সকলো প্ল্যান্টত আমি seed পামেই কিন্তু fruit নাপাবও পাৰো কিছুমানত fruit নাপাবও পাৰো তেলে flower bearing plants bear seed as well as fruits
আৰু নন ফ্লাৱাৰিং প্লাণ্টছ কেনট বিয়াৰ চিড কেনট বিয়াৰ ফুডছ নাইডাৰ চিড নৰ ফুড দে উইল বিয়াৰ গতিকে ফুড আৰু চিড আমি একোৱে নাপাওঁ অ'কে তেতিয়াহ'লে ক্ৰিপ্ট'গেমছ আৰু ফেনাৰগেমছ দুটা মেজৰ টাইপ হৈ গ'ল এইকেইটা হ'ল মেজৰ ডিভিজনছ অফ প্লাণ্টছ কিন্তু এতিয়া মন কৰিবা ক্ৰিপ্ট'গেমছক নন ফ্লাৱাৰিং প্লাণ্টছক আকৌ তিনিটা ভাগত ভাগ কৰা আছে মিনছ দেয়াৰ আৰ এগেইন 3 ডিফাৰেণ্ট টাইপছ অফ ক্ৰিপ্ট'গেমছ ইউ উইল ফাইণ্ড ওৱান গ্ৰুপ উই কল থেল'ফাইট বা থেল'ফাইটছ অৰ থেল'ফাইটা okay next group is bryophyta or bryophytes and the third group is called pteridophyta or pteridophytes okay Thelophyta includes algae all algae yet algae pohibole pam okay we will study about algae details Bryophyta includes mosses and liverworts Bryophyta আমি moss আৰু liverworts বিষয়লৈ পঢ়িবলৈ পাম আৰু Pteridophyta includes ferns and horsetails ferns আৰু horsetails মিলি পেলাই হৈছে কি Pteridophyta okay এইবিলাক হ'ল এক্সাম্পল মানে থেল'ফাইটাত আমি এলগি পঢ়িবলৈ পাওঁ উই ইনক্লুড এলগি ইন ব্ৰায়োফাইটছ উই ইনক্লুড মছেছ এণ্ড লিভাৰৱৰ্টছ ইন টেৰিডোফাইটছ উই ইনক্লুড ফাৰ্নছ এণ্ড হৰ্ছটেইলছ okay on the other hand phanerogames are divided into two groups phanerogamsক আকৌ দুটা ভাগত ভাগ কৰা আছে এটা গ্ৰুপক আমি কওঁ জিমনোস্পাৰ্মি বা জিমনোস্পাৰ্মছ আৰু আনটো হ'ল এনজিঅস্পাৰ্মছ কোৱা হয় by angiospermy okay gymnosperms are called naked seeded plant ihata koa ase these are called naked seeded plants tamane seed thake kintu fruit na thake gotike gymnosperms does not bear fruit nai fruit na thake does not bear fruits. Kintu angiosperms on the other hand they are called closed seeded plant they bear seed surrounded by fruit gotike seed aru fruit ami duitai pao actually fruit or bhitor seed to thake mane he jitu seed cover kora fruit ihotot poa jay ihotot kintu seed cover kora fruit poa na jay marakibo okay titale ekhini so these are the major classes but major divisions of the plant kingdom to ami ki paloge also giving a revision the cryptogams and phanerogam's are the non flowering plants jetu hetor flower na thake goti hetor seed aru fruit ekona thake they bear koribo nware phanerogam's they bear flower aru flower pora ami janu seed ahe goti seed thake hodai kintu fruits na thakibo pare fruit kisumanot thake kisuman na thake ফুট নথকা বিলাকক সিটটো নেকেড হৈ থাকে আমি হেতক কৈছো জিমনোস্পাৰ্মছ আৰু ফুট থকা বিলাকত সিটটো আগৰি থাকে কভাৰ হৈ থাকে গতিকে আমি ক্লোজ সিডেড প্লান্ট বুলি কৈছো এবিলাক হল এনজিওস্পাৰ্মছ এই এনজিওস্পাৰ্ম গ্ৰুপটো আমি ডেফিনিশনটো পালোৱে হেতে ক্লোজ সিডেড কলোৱে কিন্তু এনজিওস্পাৰ্মত আকৌ আমি দুটা প্লান্ট টাইপ পাইছো এগেইন এনজিওস্পাৰ্মছ ক্লাসিফাইড ইনটু এনজিওস্পাৰ্ম বিলাক আমি আকৌ দুটা ভাগত ভাগ কৰিছো এটা গ্ৰুপ হল মনকট বা একবীজপত্ৰী উদ্ভিদ আৰু আনটো হল ডাইকট বা দ্বিবীজপত্ৰী বিশিষ্ট উদ্ভিদ গতিকে এনজিওস্পাৰ্মছ মানে হেতৰ ফুট আমি হেতৰ পাম ডাইকট মনকট সবতে আমি ফুট পাওঁ তেল মনকটৰ এক্সাম্পল ৰাইচ হুইট মেইজ এবিলাক ডাইকট ম্যাঙ্গো জ্যাকফ্ৰুটছ এবিলাক তুমি দিব পাৰিবা বা পালছেছ ডাইল এটসেট্ৰা গতিকে এইখিনি হল দিস ইজ দ্য বেসিক স্কিম অফ ক্লাসিফিকেশন অফ প্লান্টস কিন্তু এটা এক্সট্ৰা ইনফৰমেশন মই তোমালোকক দিব বিচাৰিছো সোৱা এটো হল Pteridophytes are the first groups of plants that invade land. মানে ল্যান্ডলে অহা এক্সক্লুসিভলি থেল'ফাইট বিলাক একুৱেটিক হয় এলগি বিলাক একুৱেটিক হয় হেতক আটাইবিলাক আমি পানীতে পাওঁ কিন্তু ব্ৰায়োফাইটছ বিলাক দে আৰ ফাৰ্স্ট ল্যান্ড ইনভেডিং প্লান্টস নট কমপ্লিটলি হোৱাৰ মানে ল্যান্ডলে আহিছে কি ল্যান্ডত হেতি এডাপ্ট কৰিব পৰা নাই গতিকে হেতক এমফিবিয়াছ প্লান্ট বুলি কয় এমফিবিয়াছ অফ দ্য প্লান্টছ কিংডম বুলি কোৱা হয় কাৰণ দে ক্যান সাৰ্ভাইভ বোথ ইন একুৱেটিক এনভাইৰনমেন্ট মিন্স ৱাটাৰ এজ ৱেল এজ ইন land first land
ইনভেডিং প্লান্টছ কোৱা হয় ব্ৰায়োফাইটা, কিন্তু নট এক্সক্লুচিভলি দে আৰ এবল টু ছাৰ্ভাইভ ইন লেণ্ড ইণ্ডিপেণ্ডেণ্ট অফ ৱাটাৰ। ৱাটাৰ নোহোৱাকৈ কিন্তু জীয়াই থাকিব নোৱাৰে। সিহঁতক ছেক্সুৱেল ৰিপ্ৰডাকশ্যনটো পাৰপ'জ কৰিবৰ কাৰণে সিহঁতক ৱাটাৰ লাগিব। গতিকে ৱাটাৰ অবিহনে সিহঁতি জীয়াই থাকিবও নোৱাৰে। গতিকে সিহঁতি মানে দে আৰ ইন বিটুইন, দে ৰিকুৱাৰ চইল এজ ৱেল এজ ৱাটাৰ বথ। সেইকাৰণে আমি এম্ফিবিয়ানছ অফ দ্য প্লেণ্ট কিংডম বুলি কওঁ। কিন্তু টেৰিডোফাইটছ আৰ দ্য ফাৰ্ষ্ট প্লেণ্ট ডেট টোটেলি এডাপ্টেড টু ছাৰ্ভাইভ ইন লেণ্ড। লেণ্ডত ছাৰ্ভাইভ কৰিব পৰা পূৰা এডাপ্টেশ্যন থকা প্লেণ্টবিলাক হ'ল টেৰিডোফাইটছবিলাক। অ'কে, চ' টেৰিডোফাইটছ আৰ দ্য ফাৰ্ষ্ট লেণ্ড এডাপ্টেড প্লেণ্টছ আমি কৈছোঁ। টেৰিডোফাইট, জিমন'স্পাৰ্মছ আৰু এনজিঅ'স্পাৰ্ম দে আৰ লেণ্ড প্লেণ্টছ, টেৰেষ্ট্ৰিয়েল প্লেণ্টছ। যিটো টেৰেষ্ট্ৰিয়েল প্লেণ্ট হয় ইহঁতক সংবহন কলা বা ভাস্কুলাৰ ছিষ্টেম থাকিব লাগিব, ভাস্কুলাৰ টিচু থাকিব লাগিব, সংবহন তন্ত্ৰ আমি যিটো কওঁ। কাৰণ ভাস্কুলাৰ তন্ত্ৰৰ দ্বাৰা সিহঁতি পানী ল'ব পাৰিব চইলৰ পৰা, দে কেন এবজৰ্ব ৱাটাৰ এণ্ড মিনাৰেলছ হোৱাট এভাৰ ৰিকুৱাৰ ফৰ দেয়াৰ ছাৰ্ভাইবিলিটি। গতিকে টেৰিডোফাইট, জিমন'স্পাৰ্ম আৰু এনজিঅ'স্পাৰ্মত আমি ভাস্কুলাৰ বাণ্ডল ছিষ্টেম দেখা পাওঁ। যদিও বা টেৰিডোফাইটত আমি খুব প্ৰিমিটিভ ধৰণৰ ভাস্কুলাৰ বাণ্ডল পাওঁ। অলদো প্ৰিমিটিভ কাইণ্ড অফ ভাস্কুলাৰ বাণ্ডল উইল ফাইন, বাট ষ্টিল এই ভাস্কুলাৰ বাণ্ডল ইজ এভেইলেবল হিয়াৰ। সিহঁতক আমি ষ্টিলি বুলি কৈ থওঁ। ভাস্কুলাৰ বাণ্ডল প্ৰেজেণ্ট ইন টেৰিডোফাইটছ ইজ কল্ড ষ্টিলি। বাট এইটো খালি মনত ৰাখিবা, দিজ আৰ দ্য থ্ৰী গ্ৰুপছ অফ প্লেণ্টছ: এনজিঅ'স্পাৰ্মছ, টেৰিডোফাইটছ এণ্ড জিমন'স্পাৰ্ম। টেৰিডোফাইটা, তাৰপিছত আহি গ'ল জিমন'স্পাৰ্মছ আৰু এনজিঅ'স্পাৰ্ম। দিজ আৰ থ্ৰী গ্ৰুপছ অফ প্লেণ্টছ হুইচ হেভ এটলিষ্ট এ ভাস্কুলাৰ টিচু বা ভাস্কুলাৰ বাণ্ডল। ভাস্কুলাৰ বাণ্ডল থকা প্লেণ্ট হ'ল এইবিলাকে, ভাস্কুলাৰ বাণ্ডল বিয়েৰিং প্লাণ্টছ। দিজ আৰ দ্য ফাৰ্ষ্ট প্লেণ্টছ ৱেৰ এই ভাস্কুলাৰ বাণ্ডল এপিয়াৰ। গতিকে প্ৰিমিটিভ ভাস্কুলাৰ বাণ্ডল আমি ইয়াত পাওঁ। জিমন'স্পাৰ্মত ইন বিটুইন পাওঁ আৰু এনজিঅ'স্পাৰ্ম হাইলি ডেভেলপ ভাস্কুলাৰ বাণ্ডল পাওঁ। মডাৰ্ণ ডে ভাস্কুলাৰ বাণ্ডল ইয়াতে পোৱা যায়। অ'কে, সৰু সুৰা ডিফাৰেঞ্চ আমি মাইনৰ ডিফাৰেঞ্চ ক'ত পাব বাৰু, তথাপিতো কিন্তু ভাস্কুলাৰ বাণ্ডল আটাইবিলাকতে থাকে। টেৰিডোফাইটা, জিমন'স্পাৰ্ম আৰু এনজিঅ'স্পাৰ্মত ভাস্কুলাৰ বাণ্ডল পায়। গতিকে ভাস্কুলাৰ বাণ্ডল থকাৰ কাৰণে এই প্লেণ্টখিনিক মানে টেৰিডোফাইট, জিমন'স্পাৰ্ম আৰু এনজিঅ'স্পাৰ্মক একেলগতে টুগেডাৰ দে আৰ চামটাইম কল্ড এজ ট্ৰেকিঅ'ফাইটছ। TRACHEOPHYTES, ট্ৰেকিঅ'ফাইটছ কৈছে। এইটো তোমালোকক আহে কেতিয়াবা। ট্ৰেকিঅ'ফাইটছ মানে ভাস্কুলাৰ বাণ্ডল বিয়েৰিং প্লেণ্টছ। দিছ ইনক্লুডছ টেৰিডোফাইটছ, জিমন'স্পাৰ্মছ এণ্ড এনজিঅ'স্পাৰ্মছ। অ'কে, তেতিয়াহ'লে এইটো হ'ল ক্লাছিফিকেশ্যন অফ প্লেণ্টছ। এনেকৈ ক্লাছিফাই কৰা হয়। তাৰমানে আমি ইয়াৰ পৰা একচুৱেলি এই পাৰ্টটোৰ পৰা আমি চেপ্টাৰটো ষ্টাৰ্ট কৰিছোঁ। আৰু থেল'ফাইটা পৰা আমি আৰম্ভ কৰি আপ টু এনজিঅ'স্পাৰ্ম পঢ়িব লাগে। কিন্তু এটা কথা মনত ৰাখিবা, ডিউ টু ক'ভিড-19 পেণ্ডেমিক, ক'ভিড-19ৰ কাৰণে তোমালোকৰ চেপ্টাৰ 30% ৰিডিউচ কৰিছিল। প্ৰতিটো চেপ্টাৰত 30% ৰিডিউচ কৰাৰ কাৰণে এই চেপ্টাৰটোৰ পৰা এনজিঅ'স্পাৰ্মটো এক্সক্লুড কৰা হ'ল। তোমালোকে এনজিঅ'স্পাৰ্মৰ বিষয়ে পঢ়িবলগীয়া নহয়। এইটো পঢ়িব নালাগে এতিয়া, ডিউ টু ক'ভিড প্ৰব্লেম। কিন্তু তোমালোকৰ কম্পিটিটিভ এক্সামৰ কাৰণে হয়তো পঢ়িব লাগিব, এনজিঅ'স্পাৰ্ম পঢ়িব লাগিব। এনজিঅ'স্পাৰ্মছ এমটো থাকি গৈছিলে বাৰু, গতিকে ইয়াতো এম থাকি গৈছে। জিমন'স্পাৰ্ম, এইটো এনজিঅ'স্পাৰ্ম। অ'কে, জিমন'স্পাৰ্ম, এনজিঅ'স্পাৰ্ম তোমালোকৰ চিলেবাছৰ পৰা আউট কৰা হৈছে, তাৰমানে মনকত ডাইৰেক্ট পঢ়িব নালাগে। গতিকে আপ টু জিমন'স্পাৰ্ম তোমালোকে এতিয়া পঢ়িব লাগিব ক'ভিড-19ৰ কাৰণে। গতিকে এলগি, মছ লিভাৰত, ফাৰ্নছ হৰ্ছটেইল আৰু জিমন'স্পাৰ্ম এই প্লেণ্টবিলাক আমি বিষয়ে পঢ়িবলৈ নেক্সট ক্লাছত মই পঢ়িবলৈ পাম। গতিকে ছেশ্যন 2ত মই এলগি ষ্টাৰ্ট কৰিম। অ'কে, থেংক ইউ ষ্টুডেণ্টছ ফৰ কোঅপাৰেশ্যন।